ইউটিউবৰ সমূহত আছিলে মই ৰশ্মিয়া মোৰচেনাৰ ৰশ্মিছ কিচেন এণ্ড ব্লগৰ তৰফৰ পৰা সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ চিলি পনীৰ এটা সুন্দৰ ৰেচিপি। আমি ৰেষ্টুৰেণ্টলৈ নগৈও ঘৰতে খুব সুন্দৰকৈ চিলি পনীৰ ৰেচিপি এটা বনাই খাব পাৰোঁ। আৰু এতিয়া আহকচোন মইনো কেনেদৰে বনালোঁ ৰেচিপিটোৰ মাজলৈ যাওঁ। এতিয়া চিলি পনীৰ বাবে প্ৰয়োজনীয় সামগ্ৰীসমূহ হ'ল, মই পনীৰ ইমানখিনি লৈ লৈছোঁ এপোৱা, আৰু পিঁয়াজ মই এনেদৰে ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, কেপচিকাম, আদা, নহৰু, ধনিয়া আৰু জলকীয়া। আৰু এফালে লৈ লৈছোঁ মই এয়া কৰ্ণফ্লাৱাৰ, আৰু এয়া ময়দা, ৰেড চিলি পাউডাৰ, চয়া চচ, আৰু এয়া আছে টমেট' কেটচাপ। প্ৰয়োজনীয় সামগ্ৰী এইখিনি এতিয়া আহকচোন মই বনাই লওঁ। প্ৰথমতে বাউল এটা লৈ লৈছোঁ, ইয়াতে মই কৰ্ণফ্লাৱাৰ দুচামুচ লৈ লওঁ, মই ময়দা এক চামুচ লৈছোঁ আৰু ৰেড চিলি পাউডাৰ আধা চামুচ লৈছোঁ। ইয়াতে এতিয়া মই পনীৰ কেইটুকুৰা দি দিম। এতিয়া আকৌ ইয়াৰ ওপৰতে মই দুচামুচ কৰ্ণফ্লাৱাৰ ল'ম, টোটেল চাৰি চামুচ কৰ্ণফ্লাৱাৰ লাগিব। কৰ্ণফ্লাৱাৰৰ সলনি আপোনালোকে পিঠাগুড়ি ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া ৰেড চিলি পাউডাৰ আধা চামুচ, টোটেল এক চামুচ ৰেড চিলি পাউডাৰ দিলোঁ। আৰু এতিয়া এইখিনি ভালদৰে এনেদৰে লৰাই মিলাই দিম, লাহে লাহে মিলাই দিব যাতে ভাঙি নাযায়। আৰু এইখিনি মোৰ ৰেডি হৈ গ'ল। এতিয়া এইখিনি মই ফ্ৰাই কৰি লওঁ। আৰু ইণ্ডাকশ্যনতে মই কেৰাহী এখন পাতি ল'লোঁ। কেৰাহীখন গৰম হোৱাৰ লগে লগে ইয়াতে মই মিঠাতেল অলপ দি লৈছোঁ, তেল অলপ সৰহকৈ দিব লাগিব। আৰু তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াতে মই পনীৰখিনি দি দিম, আৰু জুই ফ্লেমটো কমাই দিব, নহ'লেতো খুব তৎক্ষণাতে ৰঙা পৰি আহিব। আৰু এইখিনি অলপ এনেদৰে ভাজি ল'ম। এইখিনি প্ৰায় ধুনীয়াকৈ ফ্ৰাই হৈ আহিছে, ইমানটো জোখতে এতিয়া মই নমাই ল'ম। এতিয়া মই নমাই লৈছোঁ আৰু এইখিনি চাওক কিমান ক্ৰিস্পি হৈছে। এতিয়া একেখন কেৰাহীতে আকৌ তেল গৰম হোৱাৰ লগে লগে মই ইয়াতে আদা নহৰু পেষ্টখিনি দি লৈছোঁ, আৰু লগতে মই পিঁয়াজখিনিও দি লৈছোঁ। এনেদৰে ডাঙৰ ডাঙৰকৈ কাটিলে খুব ভাল লাগে, আৰু সেয়েহে মই অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। তাতে মই কেপচিকামখিনিও দি দিছোঁ, আৰু ইয়াতে মই কাটি লোৱা ধনিয়া অলপ দি দিছোঁ, তেলত একেলগে ভাজি লওঁ। আৰু এইখিনি পিছত দিবৰ বাবে থৈ দিছোঁ। আৰু এতিয়া মই এইখিনি কেঁচা গোন্ধ যোৱালৈকে এইখিনি ভাজি লওঁ। আৰু আঠটাচমতে হালধি অলপ দি লৈছোঁ, নিমখ অলপ দিছোঁ, অলপ কমাই দিছোঁ, কাৰণ আগতে মই নিমখ দিয়া আছে ফ্ৰাই কৰোঁতে, আৰু সেয়েহে নিমখ অলপ কমাই সোৱাদ অনুসৰি দিছোঁ। আৰু এতিয়া ইয়াতে মই চয়া চচ অকণমান দি দিম, ডাঙৰ চামুচেৰে এক চামুচ চয়া চচ দি লৈছোঁ, আৰু লগতে টমেট' কেটচাপ এক চামুচো দি লৈছোঁ, ডাঙৰ চামুচেৰে এক চামুচ। খুব ধুনীয়া কালাৰ হৈ যায় চয়া চচ দিলে। আৰু যিহেতু আপোনালোকে ইয়াত কেঁচা বিলাহী দিওঁ বুলি ক'লেও দিব পাৰে, যিহেতু মই টমেট' কেটচাপ দিছোঁ সেয়েহে মই কেঁচা বিলাহী দিয়া নাই। আৰু ডাঙৰ চামুচেৰে এক চামুচ টমেট' চচো দি লৈছোঁ। আৰু এইখিনি মই এতিয়া ভালদৰে মিলাই পেলাই ভাজি লওঁ। আৰু ডাঙৰ চামুচেৰে এক চামুচ কৰ্ণফ্লাৱাৰ লৈ লৈছোঁ। কৰ্ণফ্লাৱাৰ লৈ এইখিনি মই অলপ ঠাণ্ডা পানী দি পেলাই গুলি লওঁ, যিহেতু এইখিনি ভালদৰে ভাজ খাইছে। এতিয়া ইয়াৰ ওপৰতে মই কৰ্ণফ্লাৱাৰখিনি দি দিম, খুব তৎক্ষণাতে বনাব পাৰি, খুব এটা বেছি সময় নালাগে। আৰু ৰেড চিলি পাউডাৰ অলপ লৈছোঁ, আৰু এইখিনিও অলপ পানী অলপ দি পেলাই মই গুলি লওঁ। কালাৰটো খুব ধুনীয়া কৰে ৰেড চিলি পাউডাৰ, সেয়েহে পানী অলপত এনেদৰে গুলি দিলে খুব বেছি ধুনীয়া হয় কালাৰটো। আৰু এইখিনিও ইয়াৰ ওপৰতে দি দিম। আৰু চাওকচোন আপোনালোকে কালাৰটো কিমান ধুনীয়া হৈ আহিছে, ধৰিব পাৰিছে নিশ্চয়। খুব ধুনীয়াকৈ ভাজ খাই আহিছে। আৰু এতিয়া ইয়াৰ ওপৰতে মই পানী অলপ দি দিম, খুব এটা বেছি নিদিওঁ, অলপমান পানী দি লওঁ। এতিয়া মই ইয়াতে পনীৰখিনি দি দিম, পানীখিনি অকণ শুকাই অহাৰ লগে লগে পনীৰখিনি দি পেলাই ভালদৰে মিহলাই দিম। পনীৰখিনি দি বেছি সময় নালাগে, নহ'লে ইয়াৰ ক্ৰিস্পি ভাৱটো নাইকিয়া হৈ যাব। ইয়াৰ ওপৰতে মই এতিয়া জালুকৰ গুড়িখিনি দি দিম, জালুকৰ গুড়ি এক চামুচ লৈছোঁ আৰু দি দিম। আৰু জালুকৰ গুড়ি দিলে খাই খুব বেছি ভাল লাগে। লগতে মই কেঁচা জলকীয়া তিনিটা দি দিছোঁ এনেদৰে ফালি, আৰু ওপৰতে ধনিয়া পাত কেইখনমান দি দিছোঁ। এনেদৰে খাই খুব ভাল লাগে, কাৰণ আমি ৰেষ্টুৰেণ্টৰ দৰে এনেদৰে ঘৰতে এনেদৰে বনাই খাব পাৰোঁ। পানী নিদিওঁ, আৰু যদি বেছিকৈ পানী দিয়ে তেনেহ'লে পনীৰৰ ক্ৰিস্পি ভাৱটো নোহোৱা হৈ যাব। আৰু এই চাওক ইমানটো জোখতে এতিয়া মই নমাই থ'ম।
আৰু এইখিনি দেখিছে মোৰ বনাই ৰেডি হৈ গ'ল দেখিছে কালৰটো দেখিবলৈ কেনেকুৱা লাগিছে ৰেষ্টুৰেণ্টৰ দৰে লাগিছেনে হয় আমি ঘৰতে থাকি এনেদৰে ৰেষ্টুৰেণ্টৰ দৰে বনাব পাৰোঁ আৰু এতিয়া মই প্লেট এখনলৈ কাঢ়ি লৈছোঁ গৰমে গৰমে ভাত ৰুটি পোলাও আদিৰ লগত পৰিৱেশন কৰিব পাৰে আৰু খুব টেষ্টি হয় আপোনালোকেও এনেদৰে বনাই খাব আৰু শেষত কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজি মোৰ চিলি পনীৰ ৰেডি হৈ গ'ল আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থকাৰ বাবে সকলোলৈকে বহুত বহুত ধন্যবাদ পুনৰ আন এটা ৰেচিপিলৈ আকৌ আপোনালোকৰ মাজত উপস্থিত হ'মহি আজিলৈ বিদায় লৈছোঁ